নমস্কাৰ মই হীৰামণি শৰ্মা মোৰ জীৱনত পঢ়ি থকা বয়সত এটা প্ৰায়ে মই সমস্যা এটাত ভুগিছিলোঁ কি জানেনে যেতিয়া কিবা এটা অসমীয়াত ধৰক বা ইংলিছত কিবা এটা লিখি আছোঁ ন সেইখিনি সময়ত যদি কোনোবা এটা স্পেলিং যদি একেবাৰে সহজ এটা স্পেলিঙৰ যদি মই বহুত বেছি চিন্তা কৰোঁ সেই সহজ স্পেলিংটো সেই বানানটো মই মনত পেলাব নোৱাৰোঁ আৰু যেন এটা দধুৰ মুঠোৰ অৱস্থাত হয় যে এইটো হয়নে সেইটোক হয় কেতিয়াবা হচৰি আৰু দীৰ্ঘয়ীৰ মাজত তেনেকুৱা কনফিউজন হয় কেতিয়াবা ইংলিছৰ ক্ষেত্ৰতো এনেকুৱা শব্দত কিছুমানত বানানৰ ক্ষেত্ৰত মানে বহুত কনফিউজন লাগিছিল আৰু যিদিনা কোনো ধৰণৰ বেছিকৈ চিন্তা নকৰি যদি আকৌ লিখি যাওঁ সিদিনাখন অৱশ্যে ভুলো কমকৈ হৈছিলে আৰু যিদিনাখন বহুত বেছি চিৰিয়াছ হৈ লিখনত বহুত বেছি ভাল ভাবিবলৈ আৰম্ভ কৰোঁ যে এইটো হ'বনে সেইটো হ'ব সেইটো হ'বনে সেইটো হ'ব ফুলেই হৈছে নেকি কিবায়ে নেকি বেছিকে চিন্তা কৰাৰ দিনাখন কিন্তু মোৰ ফুলো বেছিকৈ হৈছিলে আপোনালোকৰো এনেকুৱা কিবা সমস্যা হৈছিলে নে পোন প্ৰথমতে জনাব আজি বাৰু অংক বা আজি ইংলিছ বা অসমীয়াৰ কথা মই ইয়াতে ক'বলৈ যোৱা নাই আচলতে সেই সময়ত বুজি পোৱা নাছিলো যে কিয় বাৰু এনেকুৱা হয় আৰু এতিয়া বুজি পাইছো যে এই সকলোবোৰ অভিজ্ঞতা আচলতে আমাৰ জীৱনৰ লগতো জড়িত কেনেকৈ জানেনে আপোনালোকেও ভাবি হয়তো গম পাব যে সেইটো সঁচা কথা যিটো মই ক'বলৈ গৈ আছোঁ চাবচোন এটা কথা যে আমি যেতিয়া যিকোনো এটা সমস্যা কৰোঁ ন সেই সমস্যাটোৰ বিষয়ে আমি খুব চিন্তা কৰোঁ ইমান বেছি চিন্তা কৰোঁ যে সেই সমস্যাটো যিমানেই আমি চিন্তা কৰোঁ ডাঙৰ হৈহে যায় কিন্তু আমি তাৰ সমাধান নাপাওঁ সেয়েহে আচলতে জীৱনৰ কিছুমান সমস্যাক জীৱনটোক বেছিকৈ বুজিবলৈ যেতিয়াই আমি চেষ্টা কৰোঁ ন তেতিয়াই আমি আচলতে বেছি সেই মায়াজালত সোমাই যাওঁ বেছি আমি এক যেন চক্ৰবিশুত সোমাই যাওঁ সেইকাৰণে আচলতে জীৱনৰ এনেকুৱা বহুত সমস্যা থাকে যিবিলাকক যদি আমি বেছি প্ৰাধান্য নিদিওঁ তেনেকেই আচলতে সমাধান হৈ যায় আমি গম নোপোৱাকৈ আৰু যদিহে আমি কিছুমান সমস্যা যে মোৰ লগত যে কিয় এনেকুৱা হ'ল মই কিয় এনেকৈ ভুগিবলগীয়া হৈছে যে জীৱনটোত এয়া কি হৈছে কিয় হৈছে ইমান বেছি যেতিয়া জীৱনটোক বুজিবলৈ আমি চেষ্টা কৰোঁ ন জীৱনটো বহুত কঠিন হৈ যায় সকলো সমস্যা অৱশ্যে আমি এনেকৈ ওফুৰাই পেলাব নোৱাৰোঁ কিছুমান সমস্যাত আমি চিন্তা চৰ্চা কৰাটো খুবেই বেছি প্ৰয়োজন কিন্তু এনেকুৱা আমি অনৰ্থক কিছুমান এনেকুৱা চিন্তা কৰোঁ যিখিনি চিন্তা আচলতে প্ৰয়োজন নাথাকে আমাৰ জীৱনত বা চিন্তা কৰিও আমি কোনো অৱকাশ নাপাওঁ তেনেকুৱা ক্ষেত্ৰত আমি চিন্তা কৰাৰ বিপৰীতে আমি যদি সেই সমস্যাটো সমাধানৰ বাবে আমি আগবাঢ়িবলৈ আৰম্ভ কৰোঁ এখোজ দুখোজকৈ হয়তো সেইটো সমস্যা তাতেই সমাধান হৈ যায় কিন্তু আমি আমি কৰ্ম আমি চিন্তা বেছিকৈ কৰোঁ যাৰ বাবে একটো আমাৰ ব্ৰেইনটোৱে কাম নকৰা হয় নেক্সট কথাটো হৈছে আমাৰ ফাৰ্ষ্টেশ্যন বাঢ়ি যায় আৰু আমি আৰু আমাৰ আৰু নানানটা চাৰিটা পাঁচটামান সমস্যা সেইটো লগতে উগ দিয়ে আৰু সেইকাৰণে মই এটা কথা নিশ্চয়কৈ মই ক'বলৈ বিচাৰিছোঁ মোৰ ভিউৰসকলক যিহেতু বহুতে বহুত ধৰণৰ সমস্যা মোলৈকে লিখি পঠিয়াই মই সকলোকে মই এটা কথাই ক'ব বিচাৰিছোঁ যে জীৱনটোক ন অকণমান সহজভাৱে ল'বলৈ চেষ্টা কৰক হয় আপোনাৰ জীৱনে হয়তো আপোনাক বহুত তিক্ততা দিছে বহুত বেয়া এনেকুৱা অভিজ্ঞতা আপুনি কেতিয়াও মানে ইগন'ৰ কৰিব নোৱাৰে কিন্তু আপুনি নিশ্চয়কৈ জীৱনে আপোনাক এনেকুৱাও বহুত কিবা কিবি দিছে যিখিনিক হয়তো আপুনি প্ৰাধান্য দিবলগীয়া পাহৰি গৈছে বলকচোন আজি ভিডিঅ'টিৰ জৰিয়তে এবাৰ আপুনি চিন্তা কৰক যে আপোনাক সমস্যা কিমান আৰু আনফালে আপুনি ভগৱানক ধন্যবাদ দিবলগীয়া আপোনাৰ ওচৰত আছে কিমান বস্তু যদি সেই তোলাচনীখনত আপোনাক ভগৱানে দিয়া বস্তুবোৰ যদি বেছি হৈ গৈছে ন তেতিয়াহ'লে আপোনাৰ আপুনি এগৰাকী সৌভাগ্যৱান ব্যক্তি আৰু সেই তোলাচনীত উঠাবলৈ কিন্তু সেইবোৰ বস্তু পাহৰি নাযাব যে আপুনি আজি এই ভিডিঅ'টি যে চাই আছে আপোনাৰ খুব সুন্দৰ এই যদি চকু আছে আপুনি যে ইফালৰ পৰা সিফালে খোজকাঢ়ি আছে সেইটো এটা আপোনাৰ কিন্তু ধন্যবাদ দিবলগীয়া এটা ভগৱানৰ দান এই যে আপোনাৰ সংসাৰত কোনোবা আপোনাৰ বাহিৰৰ আৰু কোনোবা এজনো যদি ব্যক্তি আছে ন আপুনি ভাগ্যৱান কাৰণ বহুত মানুহৰ তেনেকুৱাও নাথাকে সেইকাৰণে এই সকলোবোৰ হিচাপ নিকাচ কৰি এখন তুলাচনীত উঠাই দিয়ক আপোনাৰ দুখ কিমান আৰু আপোনাৰ সুখী হ'বলগীয়া কথা কিমান যদি তোলাচনী দুখৰ ফালে বেছি ঢাল খাইছে তেতিয়াহ'লে দুখ কৰক আৰু সেইখন তোলাচনী সুখৰ ফালে বঢ়াবলৈকে আপুনি কি কৰিব পাৰে সেইটো কাম কৰক আৰু যদি সুখৰ ফালে আপোনাৰ তোলাচনীখন বেছি ভাৰী হৈ আছে ন তেতিয়াহ'লে নিশ্চয়কৈ সৌভাগ্যৱান অনুভৱ কৰি ভগৱানক ধন্যবাদ দি বেয়াখিনিকো ভাল কৰিবলৈ চেষ্টা কৰক আৰু লগতে ভালখিনিক যাতে সদায় আঁতত ৰাখিব পাৰে সেইটোও চেষ্টা কৰক কথাবোৰ আপোনালোকৰ লৈতো এনেকুৱা লাগে যে কথা ক'বলৈ সহজ কিন্তু কৰিবলৈ টান ময়ো বাৰু বহুত বেছি জীৱনৰো বয়সৰ অভিজ্ঞতা নাই কিন্তু অকণমান জীৱনটোক বেলেগকৈ চোৱাৰ মানসিকতা এটা ৰাখোঁ বা সেইটোৰ পৰা মই নিজে বহুত সুফল লাভ কৰিছোঁ আৰু সেইবাবে আপোনালোকৰ আগত অজ্ঞ ব্যক্তিয়েগৰাকীয়ে এইবোৰ কথা ব্যক্ত কৰোঁ কোনো মটিভেশ্যনেল স্পীকাৰ নহয় আপোনালোকে ভালে কুশলে থাকক তাৰে কামনা নমস্কাৰ